নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি এই ভিডিঅ'ত একাদশ শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ প্ৰথম পাঠ দ্য পোৰ্ট্ৰেইট অফ এ লেডি অসমীয়াত আলোচনা কৰিম। এই পাঠটি লিখিছে খুশৱন্ত সিং নামৰ এজন লেখক আৰু আমি এই পাঠটি আজি লাইন বাই লাইন অসমীয়া ভাঙনি কৰিম। মোৰ সুবিধাৰ্থে মই মোবাইলত ইয়াৰ ফটো লৈ লৈছোঁ, তোমালোকে ভিডিঅ'টো চাওঁতে কিতাপখন সন্মুখত লৈ ল'বা। দ্য পোৰ্ট্ৰেইট অফ এ লেডি, এগৰাকী মহিলাৰ এখন প্ৰতিচ্ছবি। My grandmother, like everybody's grandmother, was an old woman. মোৰ আইতা সকলোৰে আইতাৰ নিচিনাকৈ এগৰাকী বৃদ্ধা মহিলা। She had been old and wrinkled for the 20 years that I had known her. আৰু মই তেওঁক জানি অহা বা তেওঁক দেখা যোৱা 20 বছৰে তেওঁ সেই একেই বৃদ্ধা আৰু ছাল খুতুৰা পৰা। People said that she had once been young and pretty and had even had a husband, but that was hard to believe. মানুহে কৈছিল যে এক সময়ত তেওঁ গাভৰু আছিল আৰু ধুনীয়া আছিল আৰু আনকি তেওঁৰ এজন গিৰিয়েক আছিল, কিন্তু এই কথাটো বিশ্বাসত ল'বলৈ অলপ টান হয়। My grandfather's portrait hung above the mantelpiece in the drawing room. মোৰ ককা দেউতাৰ ছবিখন ড্ৰয়িং ৰুমৰ এটা মেণ্টেল পিচ বুলি ক'লে সাধাৰণতে কি হয়, যিবিলাক কোঠাৰ ৱালত এনেকৈ এখন স্লেব ওলাই আহে, এখন সৰু স্লেব, কাঠৰ কোনোবাই তক্তা দি ল'ব পাৰে বা পকাৰ স্লেব হ'ব পাৰে, তাতে কি কৰা হৈছে ককা দেউতাৰ যিখন ফটো, যিখন বন্ধাই থোৱা ফটো, সেইখনক কোৱা হয় পৰ্ট্ৰেইট, আৰু সেই পৰ্ট্ৰেইটখন তাত ৰখা হৈছিল। He wore a big turban and loose fitting clothes. তেওঁ এটা ডাঙৰ পাগুৰি পিন্ধিছিল আৰু সাধাৰণতে তেওঁ পিন্ধা কাপোৰবিলাক লুজ ফিটিং আছিল, ঢিলা কাপোৰ আছিল, ওলমা কাপোৰ আছিল। His long white beard covered the best part of his chest and he looked at least 100 years old. আৰু তেওঁ দীঘল আৰু পকা দাঢ়ি কুচাই তেওঁ বুকুৰ বেছিভাগ অংশই ঢাকি ৰাখিছিল আৰু তেওঁক দেখিলে এনেকুৱা লাগে যেন তেওঁ 100 বছৰীয়া বৃদ্ধ। He did not look the sort of person who would have a wife or children. তেওঁক দেখিলে এনেকুৱা ধৰণৰ ব্যক্তি যেন অনুভৱ নহয় যে তেওঁৰ পত্নী বা ল'ৰা ছোৱালী থাকিব পাৰে। He looked as if he could only have lots and lots of grandchildren. তেওঁক দেখিলে এনেকুৱা লাগে যেন তেওঁ বহুত নাতি নাতিনী আছে। As for my grandmother being young and pretty, the thought was almost revolting. আৰু মোৰ আইতাৰ ক্ষেত্ৰত সেই ভাৱনাটো যে তেওঁ এক সময়ত গাভৰু আছিল বা ধুনীয়া আছিল, সেই কথাটো এক প্ৰকাৰৰ মনে বিদ্ৰোহ কৰি উঠে বা মনে মানি ল'বলৈ নিবিচাৰে। She often told us the games she used to play as a child. আৰু তেওঁ প্ৰায় আমাক সেই খেলবিলাকৰ কথা কৈছিল যিবিলাক তেওঁ ল'ৰালি অৱস্থাত বা তেওঁ শৈশৱত যিবিলাক খেল খেলিছিল সেই খেলবিলাকৰ কথা কৈছিল। That seemed quite absurd and undignified on her part, and we treated it like the fables of the prophets she used to tell us. আৰু আইতাই যিবিলাক খেলৰ কথা কৈছিল, তেওঁ যেতিয়া সৰুতে যিবিলাক খেল খেলিছিল, সেই খেলবিলাকৰ কথা তেওঁ যেতিয়া কয়, সেইবিলাক আমি কিবা
অনৰ্থক কথা বা মিছা মানে যিবিলাক আমি বিশ্বাস কৰিব নোৱাৰোঁ তেনেকুৱা এটা ভাৱ হয় আৰু আমি সেইবিলাক আইতাই কোৱা যি প্ৰফেটসকলৰ যি সন্ত সাধু সন্তৰ যিবিলাক কাহিনী সেই সাধু সন্তৰ কাহিনীবোৰৰ নিচিনাকৈ তেওঁ কোৱা খেলবোৰৰ কথাবিলাক আমি শুনি যাওঁ কিন্তু সেইবিলাক বিশ্বাসত ল'বলৈ অলপ টান হয় She had always been short and fat and slightly bent আৰু তেওঁ সদায় চাপৰ অলপ শকত আৰু অলপ কোজা আছিল তেওঁ শকত আছিল চাপৰ আছিল আৰু অলপ কোজা আছিল Her face was a criss-cross of wrinkles running from everywhere to everywhere আৰু তেওঁৰ মুখমণ্ডলত ক্ৰিছ ক্ৰছ অৰ্থাৎ অথালি পথালিকৈ ছাল সুতুৰা পৰা দাগ আছিল No, we were certain she had always been as we had known her. নহয় আমি হেয়া নিশ্চিত হৈ পৰিছিলোঁ যে তেওঁক আমি যেনেকৈ দেখা পাই আহিছোঁ ইমান দিনে তেওঁ তেনেকুৱাই আছিল বুলি আমি ধৰি লৈছোঁ Old, so terribly old that she could not have grown older and had stayed at the same age for 20 years. তেওঁ বৃদ্ধা ইমান বৃদ্ধ হ'ল যে তেওঁ আৰু বৃদ্ধ হ'ব নোৱাৰে আৰু তেওঁক আমি দেখি অহা সেই 20 বছৰ কাল বা 20 বছৰ সময় সেই একেই বৃদ্ধা অৱস্থাতেই আছে She could never have been pretty but she was always beautiful তেওঁ হয়তো দেখিবলৈ ধুনীয়া নাছিল কিন্তু তেওঁ আমাৰ কাৰণে সদায় মৰম লগা সদায় মৰমৰ She hobbled about the house in spotless white with one hand resting on her waist to balance her stoop and the other telling the beads of her rosary কৈছে যে তেওঁ সদায় হবল অৰ্থাৎ দুখ মাৰি মাৰি খোজ কাঢ়িছিল তেওঁ পূজা হৈ দুখ মাৰি খোজ কাঢ়িছিল এখন হাত তেওঁ সদায় কঁকালত ৰাখিছিল আৰু আনখন হাতেৰে ৰজাৰী অৰ্থাৎ যি জপমালা সেই জপমালাৰ গুটি হিচাপ কৰাত ব্যস্ত হৈ আছিল Her silver locks were scattered untidily over her pale puckered face and her lips constantly moved in inaudible prayer আৰু তেওঁ silver locks মানে তেওঁ যি ৰূপৰ কাণফুলি অৰ্থাৎ থুৰিয়া নিচিনা বিধ ফুলি থুৰিয়া নিচিনা ফুলি পিন্ধি আছিল আৰু তেওঁ চুলিটো কিছুমান ব্ৰেডছ লগাই থোৱা আছিল সেইবিলাক কি হৈছে তেওঁৰ মুখত আহি পৰিছেহি আৰু তেওঁ মুখখন কি কৈছে পেল এণ্ড পাকাৰ্ড বুলি কোৱা হৈছে পেল মানে হেতা পৰি যোৱা অৰ্থাৎ মুখৰ যিটো উজ্জ্বলতা সেই উজ্জ্বলতা বা উজ্জ্বল যি বৰণ সেই বৰণ হেৰাই যোৱা বুলি কৈছে আৰু তেওঁৰ মুখত সেই চিলভাৰ বা তেওঁ হৈছে পাঞ্জাবীৰ সম্প্ৰদায়ৰ হয় পিছত আমি পাই যাম তো পাঞ্জাবী সম্প্ৰদায়ৰ মানুহে কিছুমান কি পিন্ধে নাকৰ পৰা আৰম্ভ কৰি এনেকৈ কাণলৈ কিবা এনেকুৱা ধৰণৰ ফুলি থাকে আৰু ইয়াত এডাল নেকলেছ টাইপৰ নেকলেছ নহয় নেকলেছটো ডিঙিত পিন্ধে কিন্তু চেইন টাইপৰ এডাল থাকে সেই চেইনডালৰ কথাও কৈছে যে সেই ৰূপৰ চেইনডাল বা যি লক্স মানে ব্ৰেডছ মাৰি আছে সেইখিনি তেওঁৰ হেতা পৰা মুখখনৰ ওপৰত পৰি আছে আৰু তেওঁ উঠজোৰে অবিৰামভাৱে একেৰাহে ইনঅডিবল অৰ্থাৎ অস্পষ্ট যিটো কাণেৰে শুনি পোৱা নাযায় তেওঁ মুখৰ ভিতৰতে প্ৰাৰ্থনা কৰাত ব্যস্ত হৈ থাকে Yes, she was beautiful. She was like the winter landscape in the mountains, an expanse of pure white serenity, breathing peace and content. হয় তেখেত ধুনীয়া আছিল তেখেত দেখিবলৈ ঠাণ্ডা দিনৰ এটা ভূখণ্ডৰ পাহাৰীয়া এটা ভূখণ্ডৰ পৰ্বতীয়া এটা ভূখণ্ডৰ নিচিনা ভূখণ্ডৰ নিচিনা লাগে যি এটা বিশুদ্ধ বগা এটা চেনেৰী বিশুদ্ধ বগা এটা প্ৰাকৃতিক সৌন্দৰ্য য'ত তেওঁ
কি কৰিছে বুলি কৈছে ব্ৰিডিং পিচ এণ্ড কণ্টেইনমেণ্ট য'ত তেওঁ আত্মসন্তুষ্টিৰে শান্তিৰে জীয়াই আছে তো তেওঁ যিহেতু বগা পোছাক পিন্ধি আছে তেওঁৰ চুলি পকা গতিকে তেওঁ গোটেই শৰীৰটো বগা হৈ আছে তেওঁ গাৰ বৰণ বগা গতিকে বগাৰ কাৰণে তেওঁক পাহাৰৰ বৰফৰ লগত তুলনা কৰা হৈছে উইণ্টাৰ ছিজনৰ যেতিয়া ঠাণ্ডা দিনত যেতিয়া পৰ্বতীয়া যিবিলাক অঞ্চল তাত যেতিয়া বৰফ পৰে সকলোবিলাক বগা হৈ পৰে আৰু সেই ঠাইডোখৰ লগত তেওঁ তুলনা কৰা হৈছে My grandmother and I were good friends. মোৰ আইতা আৰু মই আমি দুয়ো ভাল বন্ধু আছিলোঁ My parents left me with her when they went to live in the city and we were constantly together. মোৰ মা দেউতাই মোক আইতাৰ লগত এৰি থৈ গৈছিল যেতিয়া তেওঁলোক চহৰত থাকিবলৈ গৈছিল She used to wake me up in the morning and get me ready for school. আৰু তেওঁ মোক ৰাতিপুৱা জগাই দিছিল আৰু স্কুললৈ বুলি মোক প্ৰস্তুত কৰিছিল She said her morning prayer in a monotonous sing-song while she bathed and dressed me in the hope that I would listen and get to know it by heart. আৰু তেওঁ ৰাতিপুৱা মোক সোনকালে উঠাই দিছিল জগাই দিছিল আৰু মোক স্কুলৰ কাৰণে প্ৰস্তুত কৰাইছিল তেওঁ মোক ৰাতিপুৱা যেতিয়া গা ধুৱাইছিল তেওঁ সেই গা ধুৱাই থকাৰ সময়ত এটা মনোটনাছ সিং সং অৰ্থাৎ অতি সুৰীয়া মাতেৰে তেওঁ ৰাতিপুৱাৰ প্ৰাৰ্থনা কৰিছিল এই আশাত যাতে মই অৰ্থাৎ খুশৱান সিঙে সেই প্ৰাৰ্থনাবিলাক শুনি শুনিয়ে আয়ত্ত কৰি লয় I listened because I loved her voice but never bothered to learn it. মই শুনিছিলোঁ মই মনোযোগ দি শুনিছিলোঁ কিন্তু শিকিবৰ কাৰণে নহয় মই এই কাৰণে শুনিছিলোঁ কাৰণ তেওঁৰ কণ্ঠ মই ভাল পাইছিলোঁ তেওঁৰ গোৱা সেই প্ৰাৰ্থনাৰ যি সুৰ বা যি কণ্ঠ সেই কণ্ঠ শুনি মই ভাল পাইছিলোঁ Then she would fetch my wooden slate which she had already washed and plastered with yellow chalk, a tiny earthen ink pot and a red pen, tie them all in a bundle and hand it to me. আৰু তাৰ পাছত তেওঁ চাফাকৈ ধুই ৰখা সেই স্লেটখন এটা মাটিৰ চিয়াঁহী দোৱাত এটা ৰঙা কলম এই গোটেইকেইটা বস্তু একেলগে বান্ধি মুঠা কৰি তেওঁ মোক আনি দিছিল After a breakfast of a thick stale chapati with a little butter and sugar spread on it, we went to school. আৰু আগদিনাখনে বনাই ৰখা ৰুটি চাপাতি মানে ৰুটি য'ত অকণমান মাখন আৰু চেনি ছটিয়াই চেনি মেৰিয়াই তেওঁলোকে খাই দুয়ো একেলগে স্কুললৈ গৈছিল She carried several stale chapatis with her for the village dogs. আৰু তেওঁ লগত কেইবাটাও আগদিনাখনে বনোৱা ৰুটি ষ্টেল মানে আগদিনাখনে বনোৱা বা ঠাণ্ডা আগদিনাখনে বনাই থোৱা ৰুটি গাঁৱৰ কুকুৰবোৰৰ কাৰণে লগত লৈ গৈছিল My grandmother always went to school with me because the school was attached to the temple. মোৰ আইতা সদায় মোৰ লগত স্কুললৈ গৈছিল কাৰণ আমাৰ স্কুলখন এটা মন্দিৰৰ লগত সংলগ্ন আছিল The priest taught us the alphabet and the morning prayer. আৰু পুৰোহিতে আমাক বৰ্ণমালা আৰু ৰাতিপুৱাৰ প্ৰাৰ্থনা শিকাইছিল While the children sat in rows on either side of the veranda singing the alphabet or the prayer in a chorus, my grandmother sat inside reading the scriptures. আৰু যি সময়ত
ল'ৰা ছোৱালীবোৰে বাৰান্দাৰ দুই কাষে বহি এলফাবেট অৰ্থাৎ বৰ্ণমালা আৰু ৰাতিপুৱাৰ প্ৰাৰ্থনাবিলাক এটা সুৰত সকলোৱে একে স্বৰে বা একেলগে যেতিয়া চিঞৰি চিঞৰি মাতিছিল বা গাইছিল, সেই চোৱা সময়ত আইতাই ভিতৰত মন্দিৰৰ ভিতৰত বহি যিবিলাক লিপি আছিল সেই লিপিবিলাক তেওঁ অধ্যয়ন কৰিছিল বা সেই লিপিবিলাক পঢ়িছিল। স্ক্ৰিপচাৰ্ছ মানে হৈছে পুৰণি দিনৰ লিপি, যেনেকৈ আমাৰ তাম্ৰলিপি আছে, সাঁচিপতীয়া লিপি আছে, তো এইবিলাক স্ক্ৰিপচাৰ্ছ বুলি কোৱা হয় ইংৰাজীত, ইয়াকে কোৱা হয় লিপি। When we had both finished, we would walk back together. আৰু যেতিয়া আমাৰ দুয়োৰে পঢ়া হৈ যায় তেতিয়া আমি দুয়ো পুনৰ খোজকাঢ়ি উভতি আহোঁ। This time the village dogs would meet us at the temple door. আৰু এই সময়ছোৱাত গাঁৱৰ কুকুৰবিলাকে আমাক মন্দিৰৰ দুৱাৰমুখতে আমাক আগচি ধৰে। They followed us to our home, growling and fighting with each other for the chapatis we threw to them. আৰু সিহঁতে ইটোৱে সিটোৰ লগত গুজৰি গুমৰি অৰ্থাৎ ভুকি আহে আৰু আমি সিহঁতলৈ দলিয়াই দিয়া ৰুটিবিলাক খাই আহি থাকে আৰু সেই ৰুটিৰ কাৰণে সিহঁতে ইটোৱে সিটোৰ লগত কাজিয়াও কৰে। When my parents were comfortably settled in the city, they sent for us. যেতিয়া মোৰ মা দেউতাহঁত চহৰত ভালকৈ থিতাপি ল'ব পাৰিছিল তেতিয়া তেওঁলোকে আমাক মাতি পঠাইছিল। That was a turning point in our friendship. আৰু সেয়াই আছিল আমাৰ বন্ধুত্বৰ মাজত হোৱা এটা পৰিৱৰ্তন, বন্ধুত্বৰ যি এনাজৰি তাত অহা এটা ফাট হোৱাৰ কাৰণ। Although we shared the same room, my grandmother no longer came to school with me. যদিও আমি একেটা কোঠাতেই দুয়ো আছিলোঁ, একেটা কোঠাকে আমি ভগাই লৈছিলোঁ, কিন্তু আগৰ দৰে আইতা মোক স্কুললৈ থ'বলৈ বা মোৰ লগত স্কুললৈ অহা নাছিল। I used to go to an English school in a motor bus. আৰু মই এখন ইংৰাজী মাধ্যমৰ স্কুললৈ এখন মটৰ বাছত যাবলৈ ধৰিছিলোঁ। There were no dogs in the street and she took to feeding sparrows in the courtyard of our city house. আৰু চহৰত কোনো ধৰণৰ ষ্ট্ৰীট ডগ অৰ্থাৎ অলিয়ে গলিয়ে ঘূৰি ফুৰা কুকুৰ পাবলৈ নাছিল আৰু সেইকাৰণে আইতাই আমাৰ চহৰৰ ঘৰটোৰ বাৰান্দাতে ঘৰচিৰিকা চৰাইক খুৱাবলৈ আৰম্ভ কৰিলে। As the years rolled by, we saw less of each other. আৰু এনেকৈ যেতিয়া বছৰবিলাক বাগৰিবলৈ আৰম্ভ কৰিলে আমি ইজনে সিজনক কম দেখা দেখি বা কম সাক্ষাৎ হ'বলৈ ধৰিলোঁ। For some time, she continued to wake me up and get me ready for school. কিছুদিন ধৰি বা কিছু সময় ধৰি তেওঁ মোক ৰাতিপুৱা জগাই দিছিল, ৰাতিপুৱা উঠাই দিছিল আৰু স্কুললৈ প্ৰস্তুত কৰি দিছিল, স্কুললৈ সাজু কৰি দিছিল। When I came back, she would ask me what the teacher had taught me. আৰু যেতিয়া মই স্কুলৰ পৰা ঘূৰি আহিছিলোঁ তেতিয়া আইতাই মোক সুধিছিল যে স্কুলত শিক্ষকে মোক কি শিকাইছিল। I would tell her English words and the little things of Western science and learning, the law of gravity, Archimedes' principle, the world being round, etc. আৰু মই আইতাক কিছুমান ইংৰাজী শব্দ কৈছিলোঁ আৰু দুই এটা সৰু সৰু পশ্চিমীয়া বিজ্ঞান আৰু শিকনৰ বিষয়ে কৈছিলোঁ। The law of gravity, মধ্যাকৰ্ষণৰ সূত্ৰৰ কথা কৈছিলোঁ। আৰ্কিমিডিজৰ প্ৰিন্সিপল বা সূত্ৰৰ কথা কৈছিলোঁ। পৃথিৱীখন যে ঘূৰণীয়া ইত্যাদিবিলাক কথা তেওঁৰ আগত কৈছিলোঁ।
This made her unhappy. আৰু এই কথাবোৰে আইতাক দুখী কৰি তুলিছিল, আইতাৰ মনত দুখ দিছিল। She could not help me with my lessons. তেওঁ মোক মোৰ পাঠবিলাকত সহায় কৰিব পৰা নাছিল। She did not believe in the things they taught at the English school and was distressed that there was no teaching about God and the scriptures. আৰু আইতাই সেই ইংৰাজী মাধ্যমৰ স্কুলত শিকোৱা কথাবিলাক তেওঁ বিশ্বাসত ল'ব পৰা নাছিল আৰু তেওঁ অলপ মনতে দুখ প্ৰকাশ কৰিছিল কাৰণ সেই ইংৰাজী মাধ্যমৰ স্কুলখনত ভগৱানৰ বিষয়ে কোনো কথা আলোচনা নহৈছিল নাইবা কোনো ধৰণৰ স্ক্ৰিপচাৰ্ছ বা লিপিৰ বিষয়ে জ্ঞান দিয়া হোৱা নাছিল বা জ্ঞান দিয়া নাছিল। One day I announced that we were being given music lessons. She was very disturbed. To her, music had lewd associations. It was the monopoly of harlots and beggars and not meant for gentle folk. She said nothing, but her silence meant disapproval. She rarely talked to me after that. আৰু এদিন মই স্কুলৰ পৰা আহি আইতাৰ আগত ক'লোঁ যে আমাক এতিয়া স্কুলত গানৰ অৰ্থাৎ সুৰৰ পাঠ দিয়া হ'ব, সুৰ শিকোৱা হ'ব। তেতিয়া আইতাই কৈছিল যে গান আচলতে যিবিলাক মগনীয়া মানুহ বা গান গাবৰ কাৰণে বেলেগকৈ এছ'চিয়েশ্যন থাকে তেওঁলোকৰ কাৰণেহে, সাধাৰণ মানুহৰ কাৰণে গান গোৱা কাম নহয়। অৱশ্যে আইতাই সেই বিষয়ে কোনো ধৰণৰ কথা কোৱা নাছিল, কিন্তু তেওঁ মৌনতাই, তেওঁ নীৰৱতাই প্ৰমাণ কৰিছিল যে তেওঁ সেই বস্তুটোত, সেই কথাত সন্মতি হোৱা নাই। আৰু তেতিয়াৰে পৰা আইতাই মোৰ লগত খুব কম কথা পতা হৈছিল। When I went up to university, I was given a room of my own. যেতিয়া মই বিশ্ববিদ্যালয়লৈ গ'লোঁ তেতিয়া মোক নিজাকৈ এটা কোঠা দিয়া হৈছিল। The common link of friendship was snapped. আৰু আমাৰ মাজত যি বন্ধুত্বৰ সাধাৰণ এনাজৰী আছিল সেই এনাজৰীডাল ছিঙি গৈছিল। My grandmother accepted her seclusion with resignation. আৰু মোৰ আইতাই তেওঁ যে অকলশৰীয়া হৈ পৰিছে এই কথাটো তেওঁ মানি লৈছিল আৰু তেওঁ সেইবাবে সকলো কাম ত্যাগ কৰিছিল। তেওঁ মোৰ প্ৰতি থকা যিখিনি দায়িত্ব আছিল সেইবিলাক এৰি দিছিল। She rarely left her spinning wheel to talk to anyone. From sunrise to sunset, she sat by her wheel, spinning and reciting prayers. তেওঁ খুব কাৎচিতহে কাৰোবাৰ লগত কথা পাতিবলৈ হ'লে তেওঁ যঁতৰটোৰ ওচৰৰ পৰা আঁতৰি আহে। অন্যথা তেওঁ সূৰ্যোদয়ৰ পৰা সূৰ্যাস্তলৈকে কেৱল যঁতৰত সূতা কাটিয়ে, যঁতৰ পকায়ে তেওঁ সময় পাৰ কৰিছিল আৰু লগতে তেওঁ প্ৰাৰ্থনাও কৰিছিল। Only in the afternoon she relaxed for a while to feed the sparrows. কেৱল পিছবেলাহে তেওঁ খন্তেক সময় জিৰাইছিল আৰু সেইকণ সময়তে তেওঁ সেই ঘনচিৰিকা চৰাইবিলাকক কিবা খোৱা বস্তু দিছিল বা সিহঁতক খুৱাইছিল। While she sat in the veranda breaking the bread into little bits, hundreds of little birds collected round her, creating a veritable bedlam of chirrupings. Some came and perched on her legs, others on her shoulders, some even sat on her head. She smiled, but never shooed them away. It used to be the happiest half hour of the day for her. আৰু সেই সময়ছোৱাত আইতাই সেই হাজাৰ হাজাৰ যি শ শ ঘৰচিৰিকা চৰাই যি উৰা মাৰি আহি বাৰান্দাত পৰেহি, সেই
চৰাইবিলাকক ব্ৰেডবিলাক ভাঙি গুৰি কৰি সিহঁতক টুকুৰা টুকুৰ কৰি খাবলৈ দিছিল আৰু চৰাইবিলাকেও আহি চিঞাই অৰ্থাৎ চিঞৰ বাখৰ কৰি ঠাইডোখৰ ভৰাই পেলাইছিল আৰু কিছুমানে আহি আইতাৰ ভৰিত কান্ধত আনকি কিছুমান তেওঁ মূৰতো উঠিছিল কিন্তু আইতাই সিহঁতক কোনোদিনে বা কেতিয়াও খেদাই দিয়া নাছিল আৰু দিনটোৰ ভিতৰত সেই আধা ঘণ্টা সময়ে আইতাৰ কাৰণে আটাইতকৈ সুখৰ সময় আছিল When I decided to go abroad for further studies, I was sure my grandmother would be upset. যেতিয়া মই উচ্চ শিক্ষাৰ বাবে বিদেশলৈ যাবলৈ বুলি সিদ্ধান্ত ললো মই নিশ্চিত আছিলো যে আইতা এই কথাত বৰ নিৰাশ হ'ব বা আইতাই এই কথাত মন বেয়া কৰিব তেওঁ হয়তো মোক অনুমতি নিদিব I would be away for 5 years and at her age one could never tell মই 5 বছৰৰ কাৰণে আঁতৰি থাকিব লাগিব আৰু এনেকুৱা এটা বয়সত আইতাৰ যিটো বয়স সেই বয়সত কোনেও ক'ব নোৱাৰে কোন সময়ত কি ঘটিব পাৰে অৰ্থাৎ ইয়াত পাঠকে আইতাকৰ কিবা কাৰণত মৃত্যু হ'ব পাৰে বুলি তেওঁ যেহেতু বাৰ্ধক্য মানে তেওঁ যিটো বৃদ্ধা হয় গৰাকী গতিকে মৃত্যু হ'ব পাৰে বুলি তেওঁ ভয় কৰিছিল But my grandmother could. She was not even sentimental. She came to leave me at the railway station, but did not talk or show any emotion. কিন্তু মোৰ আইতা সেই ক্ষেত্ৰত তেওঁ 5 বছৰ সময় থাকিব পাৰিল আৰু আইতাই মোক ট্ৰেইন ষ্টেচনত আগবঢ়াবলৈও থবলৈও আহিল আৰু তেওঁ কোনো ধৰণৰ ন্যূনতমভাৱেও আবেগিক হোৱা নাছিল তেওঁ কোনো ধৰণৰ আবেগ প্ৰকাশ কৰা নাছিল আৰু তেওঁ কি কৰি আছিল her lips moved in prayer her mind was lost in prayer আৰু মুখ থবলৈ আহোঁতে অৰ্থাৎ খুশৱন্ত সিঙক যেতিয়া ৰেলৱে ষ্টেচনত থবলৈ আহিছিল তেওঁ কোনো ধৰণৰ কথা বতৰা পতা নাছিল বা নাই কোনো ধৰণৰ আবেগ প্ৰকাশ কৰিছিল বা ইমোশন তেওঁ দেখাইছিল কিন্তু তেওঁ প্ৰাৰ্থনা কৰিছিল আৰু তেওঁ প্ৰাৰ্থনাত বিভোৰ হৈ আছিল Her fingers were busy telling the beads of her rosary. Silently, she kissed my forehead, and when I left, I cherished the moist imprint as perhaps the last sign of physical contact between us. আৰু তেওঁৰ আঙুলিকেইটা সেই জপমালাৰ গুটি হিচাপ কৰাত বিডছ বিলাক হিচাপ কৰাত ব্যস্ত হৈ আছিল আৰু তেওঁ কোনো কথা নোকোৱাকৈ বিনা শব্দে মোৰ কপালত এটা চুমা আঁকি দিছিল আৰু মই গুচি আহিছিলো সেই হেমেকা চুমাৰ সেই হেমেকা ভাৱটো লৈ মনতে ভাবিছিলো যে হয়তো এয়াই আমাৰ মাজত শাৰীৰিকভাৱে শেষ স্পৰ্শ বা সম্পৰ্ক But that was not so. কিন্তু হেয়া তেনেকুৱা একো নঘটিল After 5 years, I came back home and was met by her at the station. যেতিয়া মই 5 বছৰৰ পাছত বিদেশৰ পৰা মই উচ্চ শিক্ষা লাভ কৰি ঘূৰি আহিছিলো তেতিয়া মই পুনৰ তেওঁ সেই ট্ৰেইন ষ্টেচনতে লগ পাইছিলো She did not look a day older. আৰু তেওঁ এদিনৰো যেন তেওঁ সেই 5 বছৰত মই এৰি যোৱা 5 বছৰত এদিনৰো যেন তেওঁ বৃদ্ধ হ'ল বা বয়স বাঢ়ি গ'ল তেনেকুৱা নালাগিল অৰ্থাৎ এটো কি হয় যেতিয়া মানুহ বৃদ্ধ হয় বুঢ়া হয় বা বুঢ়ী হয় এটা নিৰ্দিষ্ট স্তৰত ৰৈ যায় তাৰ পাছত তেওঁলোকে যিমান বছৰ জীয়াই থাকিলেও তেওঁলোকৰ সেই যিটো বৃদ্ধৰ চেহেৰা হেতু আৰু বাঢ়ি না যায় একেটা স্তৰতে থাকি যায় বা একেই চেহেৰা হৈ থাকে She still had no time for words. And while she clasped me in her arms, I could hear her reciting her prayers. আৰু আইতাৰ তেতিয়াও কথা ক'বলৈ সময় নাই আৰু তেওঁ মোক হাতখন তেওঁ মোৰ বাহুত এনেকে খামুচ মাৰি এনেকে হাতত ধৰি লৈ মই শুনিবলৈ পালো যে অস্পষ্ট মাতত তেওঁ তেতিয়াও
প্ৰাৰ্থনা কৰাতেই ব্যস্ত। Even on the first day of my arrival, her happiest moments with her were with her sparrows, whom she fed longer and with frivolous rebuke. আৰু বিদেশৰ পৰা ঘূৰি অহা প্ৰথম দিনটোতো আইতাৰ কাৰণে আটাইতকৈ সুখৰ সময় সেই সময়ছোৱা আছিল যিকণ সময়ত তেওঁ চৰাইবোৰক ঘন চিৰিকা চৰাইবোৰক খুৱাই আছিল আৰু সেইদিনাখন সৰ্বসাধাৰণ দিনতকৈ তেওঁ অলপ বেছি দেৰিলৈকে খুৱাইছিল আৰু সিহঁতক দুই এটা মৰমতে গালি পাৰিছিল। In the evening, a change came over her. আৰু সন্ধিয়ালৈ তেওঁৰ এটা পৰিৱৰ্তন ঘটিল। She did not pray. তেওঁ প্ৰাৰ্থনা নকৰিলে। She collected the women of the neighborhood, got an old drum and started to sing. তেওঁ চুবুৰীয়াৰ যিবিলাক মহিলা আছিল, চুবুৰীৰ যিসকল মহিলা আছিল, সেই মহিলাসকলক গোটাই আনিলে, এটা পুৰণি ড্ৰাম অৰ্থাৎ ডাফালি আনিলে আৰু তেওঁ গান গাবলৈ আৰম্ভ কৰিলে। For several hours, she thumped the sagging skins of the dilapidated drum and sang of the homecoming of warriors. আৰু তেওঁ কেইবা ঘণ্টা ধৰি সেই পুৰণি ডাফালিখনৰ খুতুৰা পৰা বা পুৰণি ছালখনত তেওঁ কেইবা ঘণ্টা কোবাই কোবাই বা বজাই বজাই ঘৰলৈ বিজেতা বা বীৰ অহা যেতিয়া যোদ্ধা ঘৰলৈ ঘূৰি আহে যোদ্ধা ঘূৰি অহা গানবিলাক গাবলৈ ল'লে। That was the we had to persuade her to stop to avoid overstraining. আৰু আইতাক আমি তেনে কৰাৰ পৰা বাধা দিব লগা হ'ল যাতে তেওঁ overstrain হৈ নাযায়, যাতে তেওঁ বেছি ভাগৰুৱা হৈ নপৰে। That was the first time since I had known her that she did not pray. আৰু সেয়াই প্ৰথমবাৰ মই জনাৰ পৰা প্ৰথমবাৰৰ কাৰণে তেওঁ সেইদিনাখনেই প্ৰাৰ্থনা কৰা নাছিল। The next morning she was taken ill. আৰু এদিনাখন ৰাতিপুৱা তেওঁ নৰিয়াত পৰিল। It was a mild fever and the doctor told us that it would go. সেয়া এক মধ্যমীয়া জ্বৰ আছিল আৰু চিকিৎসকে ক'লে যে সেইটো ভাল হৈ যাব, নাইকিয়া হৈ যাব। But my grandmother thought differently. কিন্তু মোৰ আইতাই কথাটো বেলেগ ধৰণে ভাবিলে। She told us that her end was near. তেওঁ আমাক ক'লে যে তেওঁৰ শেষ চমু চাপি আহিছে। She said that since only a few hours before the close of the last chapter of her life, she had omitted to pray. She was not going to waste any more time talking to us. আৰু তেওঁ কি ক'লে যে তেওঁৰ জীৱনৰ শেষ পৃষ্ঠাটো তেওঁ সুচাৰুৰূপে শেষ কৰিব বিচাৰিছে আৰু সেইকাৰণে তেওঁ কাৰো লগত কথা পাতি সময় নষ্ট কৰিব বিচৰা নাই, মাত্ৰ তেওঁ শেষৰ সময়কণ প্ৰাৰ্থনা কৰিয়েই তেওঁ শেষ বিদায় ল'ব বা শেষ সময়কণ কটাব বিচাৰিছে। We protested. আমি বাধা দিলোঁ। But she ignored our protest. কিন্তু তেওঁ আমাৰ সেই বাধা আওকাণ কৰিলে, তেওঁ আমাৰ সেই বাধা নামানিলে। She lay peacefully in bed praying and telling her beads. তেওঁ বিচনাত শান্তভাৱে শুই আছিল আৰু তেওঁ প্ৰাৰ্থনা কৰি আছিল, ৰজাৰীৰ জপমালাৰ বিডছ চলাই আছিল, জপমালাৰ সেই গুটিবিলাক চলাই আছিল, হিচাপ কৰি আছিল। Even before we could suspect, her lips stopped moving and the rosary fell from her lifeless fingers. আমি সন্দেহ কৰাৰ আগতেই আইতাৰ
জীৱ নথকা আঙুলিকেইটাৰ পৰা জপমালাত খহি পৰিছিল আৰু তেওঁ ওঠ জোৰেও প্ৰাৰ্থনা কৰিবলৈ বন্ধ কৰিছিল। A peaceful pallor spread on her face and we knew that she was dead. তেওঁৰ মুখত এক শান্তিময় দৃশ্য বা এক শান্তিময় চিন বিৰাজ কৰিছিল আৰু আমি গম পাইছিলোঁ যে আইতাৰ মৃত্যু হৈছে। We lifted her off the bed and as is customary laid her on the ground and covered her with a red shroud. আমাৰ পৰম্পৰা অনুসৰি আমি আইতাক বিছনাৰ পৰা নমাই মাটিলৈ আনিলোঁ আৰু এখন ৰঙা কাপোৰেৰে তেওঁক ঢাকি দিলোঁ। If after a few hours of mourning we left her alone to make arrangements for her funeral. In the evening, we went to her room with a crude stretcher to take her to be cremated. কেইঘণ্টামান আমি দুখ কৰাৰ পাছত আমি আইতাৰ ওচৰৰ পৰা আঁতৰি আহিলোঁ তেওঁৰ শেষ কৃত্য সম্পন্ন কৰিবৰ কাৰণে যা যোগাৰ কৰিবলৈ বা যি য'ত বন্দোবস্ত কৰিব লাগে সেই কামসমূহ কৰিবলৈ আঁতৰি আহিলোঁ। সন্ধিয়ালৈ যেতিয়া আমি এখন ষ্ট্ৰেটচাৰ অৰ্থাৎ হাঙি লৈ ভিতৰলৈ সোমাই যাওঁ তেওঁক শেষ কৃত্য সম্পন্ন কৰিবলৈ লৈ যাবলৈ বুলি দেখা পাওঁ যে the sun was setting and had lit her room and veranda with a blaze of golden light. সেই সময়ত সূৰ্যটো অস্ত গৈছে বা সূৰ্য ডুবিব হৈছে আৰু সূৰ্যৰ সেই পোহৰে তেওঁ কোঠাটো আৰু বাৰান্দাখন এটা সোণালী ৰঙেৰে ভৰাই তুলিছিল। All we stopped halfway in the courtyard. আৰু আমি সেই কোঠালৈ বুলি যাবলৈ লওঁতেই হাঙিখন লৈ যাওঁতেই আমি আধা বাটতে ৰৈ দিব লগা হ'ল। courtyard অৰ্থাৎ আমি চোতালৰ আধাতে ৰ'ব লগা হ'ল। All over the veranda and in her room, right up to where she lay dead and stiff, wrapped in the red shroud, thousands of sparrows sat scattered on the floor. There was no syruping. We felt sorry for the birds and my mother fetched some bread for them. She broke it into little crumbs the way my grandmother used to and threw it to them. The sparrows took no notice of the bread. When we carried my grandmother's corpse off, they flew away silently. Next morning, the sweeper swept the breadcrumbs into the dustbin. তো কি হ'ল যেতিয়া আইতাক শেষ কৃত্য সম্পন্ন কৰিবলৈ বুলি ক্ৰিমেশ্যন মানে কোনোবাই খৰি দিয়ে, কোনোবাই পুৰে, কোনোবাই পুতে। তো এই পুতা বা পুৰাটোকে কোৱা হয়, ডেড বডি পুৰা বা পুতাটোকে কোৱা হয় ক্ৰিমেশ্যন। আৰু ক্ৰিমেশ্যন ভাৰ্ব ফৰ্মত আছে। তো ক্ৰিমেশ্যনৰ কাৰণে নিবলৈ যেতিয়া তেওঁলোকে এখন হাঙি লৈ আহিছিল, হাঙি লৈ আহোঁতে কি হৈছিল চোতালৰ আধাতে তেওঁলোক ৰৈ যাব লগা হৈছিল। কাৰণ সেই সময়ত হাজাৰ হাজাৰ ঘৰ চিৰিকা চৰাই আহি বাৰান্দাখন ভৰ্তি হৈ আছিল আৰু সেই কোঠাটোলৈকে যিটো কোঠাত আইতাৰ মৃতদেহটো আছিল এখন ৰঙা কাপোৰেৰে মেৰিয়াই ঠৰঙা হৈ পৰি থকা মৃতদেহটো আছিল তালৈকে বহুত চৰাই অৰ্থাৎ বহুত মানে হাজাৰ হাজাৰ ঘন চিৰিকা চৰাই আছিল। আৰু সেই চৰাইবিলাকৰ মাজত কোনো ধৰণৰ চিঞৰ বাখৰ নাছিল, কোনেও এটা মাত মতা নাছিল। আৰু এইটো দেখি মাৰ বেয়া লাগিছিল, অৰ্থাৎ খুচৱান সিঙৰ মাকৰ বেয়া লাগিছিল আৰু তেওঁ ভিতৰৰ পৰা অলপ ব্ৰেড আনি আইতাকে যেনেকৈ ব্ৰেডবিলাক ভাঙি সৰু সৰু টুকুৰা কৰি পেলাই সিহঁতক খাবলৈ দিয়ে তেনেকৈ সৰু সৰু টুকুৰা কৰি সিহঁতক খাবলৈ বুলি দলিয়াই দিছিল। কিন্তু সিহঁত কোনো এটা চৰাই সেই ব্ৰেডলৈ লক্ষ্য নকৰিলে বা তেওঁলোকে মানে চৰাইবোৰে নুচুলে। আৰু যেতিয়া আইতাক খৰি দিবলৈ বুলি লৈ যোৱা হ'ল পিছদিনাখন
কি কৰা হ'ল পিছদিনাখন সেই চতাল হাৰতে বাঢ়নি আগত কি কৰিছিল যিগৰাকীয়ে হাৰিছিল তেওঁ বাঢ়নি আগত সেই ব্ৰেড ক্ৰাম্পছবিলাক বা ব্ৰেডৰ টুকুৰাবিলাক হাৰি পেলাব লগা হৈছিল তো ছাত্ৰ ছাত্ৰীসকল পাঠটি এটি আছিল মই তোমালোকক সম্পূৰ্ণ অসমীয়াত লাইন বাই লাইন এক্সপ্লেইন কৰি দিছোঁ বা দিলোঁ আৰু যদি তোমালোকৰ ভিডিঅ' চাই ভাল লাগিছে লাইক কৰিবা যদি তোমালোকৰ ফ্ৰেণ্ড সাৰ্কেল আছে ফ্ৰেণ্ড সাৰ্কেলৰ মাজত শ্বেয়াৰ কৰি দিবা যদি গ্ৰুপ হোৱাটছএপ গ্ৰুপ আছে বা যিকোনো ছ'চিয়েল মিডিয়া প্লেটফৰ্মত তোমালোকে শ্বেয়াৰ কৰিব পাৰা আৰু যদি চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছা তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰা কাৰণ তোমালোকে অনাগত দিনত এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ তোমালোকৰ যিবিলাক লাগতিয়াল বুলি ভবা ভিডিঅ'সমূহ এনেকুৱা পাঠ্যপুথিৰ লগত সংলগ্ন থকা ভিডিঅ'সমূহ তোমালোকে সময়ে সময়ে পাই থাকিবা ধন্যবাদ